ए भाई बनियो कॉल अपना लको स्वागतम जनाइस आमार यूट्यूब चैनल सोल्जा लाइफ वाइट वाइट लय आरो आमार लगर আছে জেহুল ভাই আৰু জেহুল ভাই বাকি পৰিবেশ দেখুৱাব তো আজি ষ্টাৰ্টিং এনি আমাৰ জনাৰ্দন ভাই ওৰি দিলে আৰু চাব পাৰে আমি বৰ্তমান আছো গ্ৰাউণ্ডত আৰু আজি জনাৰ্দন ভাই হলকান উঠিছে হা আজি কি মানে আজি যে হলকান উঠিলে আজিৰ পৰা মানে সদায় ৰাতিপুৱা উঠি মোৰ ভাবিলে ভাল লাগে কেতিয়া ৰাতিপুৱা ফোন কৰিছে গুনি মই হা অকে নহ'লে এনেতো শুয়ে ৰাখে আৰু আমাৰ লগত চাব পাৰে আমাৰ লগত আছে হুছেইন বল এয়া মুখখন দেখা দিয়ে ইয়া হুছেইন বল চাই দাও আৰু আমাৰ লগত আছে ইফালে ডেনি জনাৰ্দন ডেনি জনাৰ্দন ও ৰূপে ৰাজু কৈ দিয়ে এবাৰ কিবা এটা কৈ দিয়ে গুড মৰ্ণিং বুলিতো কৈ দে নাই গুড মৰ্ণিং কৈ আহিছি তো আৰু চাব পাৰে ইয়া ইয়াত দৌৰি আছে আমাৰ নানু নানু দৌৰি আছে নানু আমি আৰু ছেকেণ্ড গ্ৰুপ ফাৰ্ষ্ট গ্ৰুপ দৌৰিলে আৰু ইফালে আমাৰ ৰাফেল চাফেল আহি আছে আৰু চাই দাও ভিডিঅ'টো আপোনাৰ অবিনাশৰ দাউৰা হৈ গ'ল অবিনাশ ব্ৰ আৰু আৰু আমাৰ এজন সাথী আৰু হৈ গ'ল ইয়া চাই লওক আপোনালোকে দিলজিৎ আৰু এয়া বৰ্তমান আমাৰ গ্ৰুপ ৰেডি হৈ আছে এয়া চক সকলোৱে আহি পালে আৰু দৌৰা টাইমত ভিডিঅ'টো কৰিব নোৱাৰোঁ কাৰণ দৌৰিব লাগিব মৰ্ণিং ৱাক কৰক সকলোৱে এক্সাৰচাইজ কৰক সকলোৱে শৰীৰ ভালে থাকিব ন ঠিক আছে তো আমি এতিয়া বৰ্তমান ইয়াৰ জোতা তোতা পিন্ধি ল'ম মোৰ জোতাযোৰা এতিয়া জোতাযোৰা মোৰ অলপ বেয়া হৈছিল কিন্তু এইবাৰ মই মেৰামতি কৰি লৈছোঁ জোতাযোৰা এয়া কি কৰিবা আৰু উপায় নাই দে আৰ এয়া দেখাই দে এবাৰ জোতাযোৰা দেখাই দে কৈ দি দে আৰু কৈ দি সমাজৰে সমাজৰে আপ আমাৰ ভাই চেনেলটো লাইক সাবস্ক্রাইব কৰি দিবা শেয়ারটো হৈ গেল শেয়ারো কৰি দিবা তাৰ লগত কমেন্টো কৰি দিবা কৈ দে আমালে মতে বাপ কো মাছে গাছ তো ঠিক আছে চাই দাও ভাই চেনেলটো লাইক সাবস্ক্রাইব কৰি দিবা আৰু তাৰ লগত কমেন্ট কৰি দিবা শেয়ারো কৰি দিবা থ্যাংক ইউ মানে চালিকা খোপড়ি তোর চালিকা প্লিজ লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করে দিব তো ইয়া বর্তমান দরানে রেডি আমার সব ইয়া সব ইয়া আমার রানিং করা শেষ হওয়ার পিছত এতিয়া আমার ব্যায়াম চলি আছে এতিয়া বুকদান মারিব আমার ইয়া সোলজার জনার্দন এইফালে এইফালে লং জাম্প চলি আছে আমাৰ কেপ্টেনে বহি আছে বৰ্তমান চাই লওক বঢ়িয়া বঢ়িয়া বহুত বঢ়িয়া মাৰক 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 বঢ়িয়া বঢ়িয়া এয়া জনাৰ্দন মাৰি আছে পূৰা বঢ়িয়া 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 ভাল লাগে বঢ়িয়া কি ক'ব আপুনি হেল্ল' আমাৰ হুছেইন বল্টে এতিয়া বৰ্তমান মাৰিব লং জাম্প বঢ়িয়া বঢ়িয়া মাৰিছে ভাল এক্সিলেণ্ট ক'ত মাৰিছে চাৰে ষোল্ল গৈছে বঢ়িয়া বঢ়িয়া যদি ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু আজিলৈ ইমানখিনিয়ে তো টাটা বাই বাই জয় হিন্দ হে ভাই ভনীসকল আপোনালোকক স্বাগতম জনাইছোঁ আপোনাৰ লোকক আপোনাৰ আমাৰ